দিনত কিন্তু কোনো অকল মিছা কথা হ'বলৈ নিৰ্ভৰ কিন্তু বৰ্তমান আমাৰ অতিকৈ দৰকাৰী পেট্ৰলৰ ডিজেলৰ সৰ্বকাৰ প্ৰতি মাহলৈ যেনেকৈ দিনে দিনে পেট্ৰলৰ মূল্য বৃদ্ধি কৰি গৈ আছে আমাৰ অত্যাৱশ্যকীয় ট্ৰেইন বা ৰেল গাড়ীত সকলোতে ইন্ধনমূল্য বস্তু সামগ্ৰীৰ দাম মূল্য বৃদ্ধি হৈ গৈ আছে। আমি কঠোৰভাৱে গৰিহণা দিছোঁ আৰু অনাগত দিনত অতি সোনকালে ডিজেল আৰু পেট্ৰলৰ দাম গেছৰ দাম হ্ৰাস নকৰিলে আমি ইয়াতকৈ জংগী কাৰ্যসূচী কৰিবলৈ আগবাঢ়িম। প্ৰতিবাদ কৰি